নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো অল টিপছ 2.0 এমজি ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত মই ৰজেট এফ টেবলেটৰ বিষয়ে আলোচনা কৰিম এই ৰজেট এফ টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয় ইয়াতে কি কম্পোজিশন আছে ইয়াৰ মূল্য কিমান ইয়াৰ ড'জ ইয়াৰ কোম্পানীটোৰ নাম কি আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি সাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব বন্ধুসকল এই ৰজেট টেবলেটটো মেনুফেকচাৰ কৰিছে ডক্টৰ ৰেডিছ লেবৰেটৰিজ লিমিটেড ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে আছে ফেন'ফাইব্ৰেট আৰু আছে ৰচুভাষ্টেটিন বন্ধুসকল ইয়াতে মোৰ 10টা টেবলেট আছে আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে বন্ধুসকল ইয়াতে ৰচুভাষ্টেটিন আছে 10 mg আৰু ইয়াতে আছে ফেন'ফাইব্ৰেট আছে 160 mg বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাও যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটো চাই আছে আপোনালোকে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব বন্ধুসকল ৰজেট টেবলেটটো এলডিএল অথবা ট্ৰাইগ্লিচাৰাইডৰ নিচিনা দূষিত কোলেষ্ট্ৰল আৰু চৰ্বি হ্ৰাস কৰাত সহায় কৰে এই টেবলেটে শৰীৰত এনজাইমৰ সংখ্যা বঢ়োৱাত সহায় কৰে বন্ধুসকল ৰজেট এফ টেবলেটৰ বেনিফিটসমূহ হ'ল এই টেবলেটটো সাধাৰণতে তেজৰ কোলেষ্ট্ৰলৰ পৰিমাণ বাঢ়িলে ব্যৱহাৰ কৰা হয় যদি কোনো ব্যক্তিৰ তেজত ট্ৰাইগ্লিচাৰাইডৰ পৰিমাণ বৃদ্ধি পায় এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয় ইয়াৰ উপৰি হাৰ্ট ষ্ট্ৰোক হাৰ্ট এটেক হাইপাৰটেনশ্যন হাইপাৰলিপিডেমিয়া আদি ৰোগৰ কাৰণে এই টেবলেটটো ব্যৱহাৰ কৰা হয় বন্ধুসকল যিসকল লোকৰ লিভাৰৰ সমস্যা আছে সেইসকলে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব কিডনি বা বৃক্কৰ সমস্যা থকা ব্যক্তিয়ে এই টেবলেটটো ব্যৱহাৰ নকৰিব যদি কোনো ব্যক্তিৰ আগৰ পৰা এলাৰ্জিৰ সমস্যা হৈ থাকে তেওঁলোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব বন্ধুসকলে ৰজেট এফ টেবলেটটোৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম এই টেবলেটটো এটাকৈ টেবলেট দিনত 2বাৰ অথবা খোৱাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব বন্ধুসকল এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে যেনেকৈ আপোনাৰ হাড়ৰ বিষ এলাৰ্জিক ৰিয়েকশ্যন মূৰৰ বিষ বমি ভাৱ বদহজম ডায়েৰিয়া জইণ্ট চুৱেলিং আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে বন্ধুসকল ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে এই ৰজেট এফ টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ৰজেট এফ টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে ধন্যবাদ